হেল্ল' নমস্কাৰ, আছোঁ নগাঁৱত। এয়া কবিৰুল ইছলাম দাই ৰুমালী ৰুটি বনাই আছে, খুব ধুনীয়াকৈ দেখিছে আপোনালোকে কি ডিজাইনত বনাই আছে, মই দেখুৱাম গোটেই বস্তুবিলাক আপোনাক দেই, আপোনাৰ সকলোকে দেখুৱাম মই কিমান ধুনীয়াকৈ বনাই আছে কবিৰ দাই ৰুমালী ৰুটি। অসমৰ বাহিৰত নহয়, অসমতে আচলতে নগাঁৱত, নগাঁৱত এইটো ৰহা চিণ্ডিকেট বুলি মৰিগাঁও চিণ্ডিকেট, অঁ মৰিগাঁও চিণ্ডিকেট, মৰিগাঁও চিণ্ডিকেটৰ এইটো ষ্ট্ৰীট ফুড বুলি ক'লে বেয়া নহ'ব, ৰাস্তাৰ কাষতে কেনেকৈ বনাই আছে ৰুমালী ৰুটি খাবলৈ আচলতে বহুতেই সোৱাদ, মই খালোঁ, আপোনালোকে খাবলৈ পাৰিব, ইয়াতে চুপাৰবিলাক ইয়াতে ৰখে, খাবলৈ সঁচাকৈ বহুত সোৱাদ হয়, এইটো মাৰুতি গাখীৰ দিব লাগে নহয় জানো। ঠিক আছে, ধন্যবাদ।